হেল্ল' অসম ভাই বন্ধুসকল খবৰ কেনেকুৱা আশা কৰিছোঁ ভালে আছে চাগে আজি আপোনালোকৰ সন্মুখত মই বুট ৰকাৰ্ছৰ 245 Pro আনবক্স কৰিছোঁ এয়া চাওক ইয়াৰফোনটো এয়া বেক সাইডৰ ম্যাগনেট লগোৱা আছে আৰু ইয়াত আপোনালোকে তিনটা সুইচ পাব ভলিউম আপ এণ্ড ডাউন আৰু প্লে পজ আৰু চাও লগত কি ওলাই এয়া লগত এটা ডেটা কেবল দিছে টাইপ সি চাৰ্জ দিব কাৰণে আৰু দুজোৰ ৰাবাৰ দিছে এই ভিডিঅ' মোৰ ইউটিউব চেনেলত আছে আপোনালোকে গৈ চাব পাৰে আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব বুলি আশা কৰিছোঁ ধন্যবাদ